Hello dear class 10 students, I hope tumalukor preparation cholai asa. So ei video to specifically English medium students kini karone hoy, kintu Assamese medium students okolo sabo para. Well, tumalukor jetu final exam ole besi time nai, almost 2.5 months ase, right? So ei phase to tumaluke a particular subject to timely keneke eta bhal score koribo pari, tare eta roadmap share korim. Hope this helps in your last minute preparation. So firstতে তোমালোকৰ এটা ফিক্স টাইমিং থাকিব লাগিব কাৰণ হোল টাইম তোমালোকে সায়েন্স খনতে ইনভেস্ট কৰিব নোৱাৰা ৰাইট প্যাৰালেলি তোমালোকে বাকি পাঁচটা সাবজেক্টটো ইকুৱেলি টাইম দিব লাগিব সো এই কাৰণে ফিক্স টাইমিং থকাটো খুব ইম্পৰ্টেন্ট সেকেন্ডলি তোমালোকৰ টাইম বাচিবৰ কাৰণে তোমালোকে যোনটো সোৰ্সৰ পৰাই নপঢ়া কিয় be it from your school tuition or from any other online platforms stick to one or two only কাৰণ বেলেগ সোৰ্সৰ পৰা পঢ়ি থাকিলে তোমালোকৰ বহুত টাইম যাব সো এটা বা দুটা সোৰ্সৰ পৰা পঢ়িবা আৰু হেতুৰ পৰাই কনসেপ্টছ খিনি ক্লিয়াৰ কৰিবলৈ ট্ৰাই কৰিবা নেক্সট স্টেপত লেকচাৰছ এটেন্ড কৰাৰ পিছত এনসিইআৰটি টেক্সট বুকখন ৰিড কৰিবা কাৰণ এনসিইআৰটি টেক্সট বুকখন ৰিড কৰিলে তোমালোকৰ কনসেপ্টছবোৰ আৰু ক্লিয়াৰ হৈ যাব ট্ৰাষ্ট মি গাইজ ওয়েল আমাৰ লেকচাৰসমূহ এটেন্ড কৰিলে গম পাবা কেনেকৈ এনসিইআৰটি বেস কনসেপ্টছবোৰ ক্লিয়াৰ কৰা হয় be it subjective or objective thirdly বহুতে সিলেবাস কমপ্লিট কৰাত লাগি থাকে কিন্তু মেইন থিং সিলেবাস কমপ্লিট কৰাৰ লগতে পঢ়িছোৱা বস্তুখিনি মনত ৰাখিবৰ কাৰণে টাইম টু টাইম ৰিভিজন ইজ ম্যান্ডেটৰী এতিয়া এক্সামটো হৈছে এটা এপ্লিকেশন বেসড সো তোমালোকৰ মনত থাকিলেহে তোমালোকে এপ্লাই কৰিব পাৰিবা সো টু ৰিটেইন দোজ থিংস ৰিভিজন ইজ দ্য অনলি অপচন এডিং টু দিস এনসিইআৰটি খন ৰিড কৰাৰ পিছত তোমালোকে সেলফ নোটস ৰেডি কৰিবা কাৰণ নিজে ৰেডি কৰা নোটস হলে বেছিকে মনত থাকে ৰাইট ওয়েল আমাৰ এটা অফিচিয়েল হোৱাটসএপ চেনেল আছে সো হে চেনেলটোত কমপ্লিটেড চ্যাপ্টাৰ সমূহৰ নোটছবোৰ শেয়াৰ কৰা হয় সো যদিহে চেনেলটো তোমালোকে জয়েন হোৱা নাই জয়েন হ'বলৈ হলে ডেসক্ৰিপচন বক্সত এটা অফিচিয়েল হোৱাটসএপ নম্বৰ শেয়াৰ কৰা আছে সেই নম্বৰটো তোমালোকে এটা টেক্সট কৰি দিলে চেনেলটোত এড কৰাই দিয়া হ'ব সো তাৰ পৰা তোমালোকে হেল্প ল'ব পাৰা And at the time of revision, these notes will be your great help. Anyways, fourth and last step, তোমালোকে NCERT textbookত থকা exerciseবোৰ নিজে solve কৰিবা কাৰণ NCERT textbookত থকা questionsবোৰ হৈছে quality based questions so you can't skip a single question from there finally PYQ solve কৰিবা previous year questions it will help you to analyze your weak points okay guys so আৰু এটা ভিডিঅ'ত মই শেয়াৰ কৰিম Sectionally tumaluke keneke improve koriba be it biology physics or chemistry so stay tuned and trust the process